নমস্কাৰ বন্ধুসকল, যিসকলে নেকি এফৰজৰ এক্স আৰু ৱাই গ্ৰুপৰ বাবে এপ্লাই কৰিছিল তেওঁলোকৰ বাবে সু খবৰ। তেওঁলোকৰ যি এক্সামৰ বাবে যি এডমিট কাৰ্ড ফেজ ওৱানৰ বাবে তেওঁলোকৰ এডমিট কাৰ্ড ইতিমধ্যে ৰিলিজ হৈ গৈছে। যিটো 02-2020 এয়াৰমেনৰ বাবে যিটো বেটছ আছিল তাৰ বাবে যি এপ্লাই কৰিছিল তেওঁলোকৰ তেওঁলোকৰ যি এডমিট কাৰ্ড ইতিমধ্যে এভেলেবল হৈ গৈছে। গতিকে এতিয়া এক্সাম সকলোবিলাক কম আৰু লগতে এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে ষ্টেপ বাই ষ্টেপ মই অসমীয়াতে কৈ যাম সকলোবিলাক। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথম কথা যে আপোনালোকৰ ডেট অফ এক্সামিনেশ্যন দিয়া আছে 21 ছেপ্টেম্বৰৰ পৰা 24 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব। তো কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই কৈছোঁ। তলত এটা ডিছক্ৰিপশ্যন বক্সত লিংক আছে য'ত ডাউনলোড এডমিট কাৰ্ড বুলি লিখা আছে। তাতে যেতিয়া আপোনালোকে ক্লিক কৰিব তাতে দেখা পাব এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকে দেখা পাব যে IAF চৰ্থ চেণ্ট্ৰেল এয়াৰমেন ছিলেকশ্যন বৰ্ড। তো চাইনিং অপশ্যন আছে। তো আপোনালোকে কি কৰিব, ইমেইল আইডি আৰু যিটো আপোনাৰ পাছৱৰ্ড সেইটো ৰাখিছিল সেইটো টাইপ কৰিব ইয়াত। আৰু তলত দেখিব পাব আপোনালোকে কেপচাটো মাৰিব লাগিব য'ত আছে স্মল এইচ স্মল এন তাৰপিছত কেপিটেল ৱাই দেন কেপিটেল ইউ। তো ডাইৰেক্টলি আপোনালোকে কি কৰিব, চাইনিং অপশ্যনত ক্লিক কৰি দিব। চাইনিং অপশ্যনত ক্লিক কৰাৰ লগে লগে কেপচাটোত অলপ টাইপ কৰোঁতে অলপ ভালদৰে কৰিব, কাৰণ কেপচাটো ভুল হ'লে আপোনালোকৰ লগইনটো কি হ'ব, লগইনটো নহ'ব। এগেইনছ হয়নে নহয় এবাৰ, অ'কে আহি গৈছে। তো এইটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ ওপৰত দেখা পাব। ইনষ্ট্ৰাকশ্যন আছে যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে তেনেকুৱা ইণ্টাৰফেচ দেখিব পাব য'ত আছে এনেকৈ তলৰ একদম লাষ্টত যেতিয়া ফাইভ নম্বৰ পইণ্টটো দেখিব পাব য'ত আছে ডাউনলোড এডমিট কাৰ্ড ফৰ ফেজ ওৱান বুলি, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলৰেডি মই যিটো ডাউনলোড কৰিছোঁ আপোনালোকে চাব পাৰিব কেতিয়া আছে এক্সাম। তো আপোনালোকে নিজৰ এডমিটখন চালে আপোনালোকে গম পাব কেতিয়া আছে এক্সাম। তো সকলোবিলাক কথা কৈ দিলোঁ কি কি আছে। তাৰপিছত কি কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে কি কৰিব, লগ বন্ধুহঁতে যিমান পাৰে ছিলেক্ট কৰিব, শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো। আৰু নতুনকৈ যিসকলে এনেকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ লেটেষ্ট আপডেটবিলাক এই চেনেলটোৰ পৰাই পাব। ধন্যবাদ।